ও কৃষ্ণ রাম জয় জগবন্ধু জগন্নাথ ও কৃষ্ণৰ চৰণে বন্দী ৰক মোৰ মাথ কৃষ্ণ ৰাম জয় জগবন্ধু জগন্নাথ কৃষ্ণৰ চৰণে বন্দী ৰক মোৰ মাথ শোক নিগদতি ৰাজা শুনানি মিলিল অদ্ভুত যুদ্ধ গাহ যেন দৰ আকাশত দেৱগণে দেখত ও গাহ গজেন্দৰ কাৰো নাহে ভংগ জয়ে ও কতু কালে গজেন্দৰ বল ও গাহৰ বাঢ়িল বল পিয়াসা পানী অশান্ত ভৈলা গজৰাজ যুজিতে নপাৰে ও শিহৰৈ হস্তি দিশবে বেৰিচাৰি পাৰে মানুজত দন্তা লচা মিৰঘূ দুখে ও ৰাখিতে নপাৰ কাৰো বাক্যনাখে মুখে ও দেখিয়া গজেন্দ্ৰে আপোনাৰ মৃত্যু ভয়ি ও ৰাখন্তা নাহিকে আউৰ পুত্ৰ ভাৰ্যাছয়ি সংকটে বেলাত তাৰ সদবুদ্ধি ভৈল ও কি ভৈল বুলি গুণে লইল ও আমি হেন গজেন্দ্ৰ গতে যা কহে ও মহাগৰ্বে ভ্ৰমন্তে পাই লেক জল
বৎসৰ যিটো যুঁজে পয় আহে জানিলো বন্দী ভইলো বিধতা ওরা মামা রাখিবে আবে কমন বান্ধব অন্তকালে গতি মূৰ কেৱলে মাধৱ মহাবলবন্ত কাল ভুজঙ্গ ভই যাক সেৱা কৰন্ত সদায় যোগী ওরাম পলাই জগতরে মৃত্যু যি প্রভু দরে যাক ভয়ে চন্দ্র সূর্য প্রবণ সরে হেন জগন্নাথ অনা থর দেব হৰি বিনে আৱৰতা ৰন্তনা কে রাম এই বলে মৰণত নভৈল বিকলা অসুন্দে মেৰাই ধৰিলন্ত সুবৰ্ণ কমলা পরম আনন্দে মাধৱ বত দিয়াচিত গজেন্দ্ৰে কৰিলা স্তুতি আতিবি পৰিত রাম যাক শুনি তৰে সুখে ঘূৰ নৰকত অন্তকালে গতি সেই মাধৱ বন্ধুত পদ্মগুত ওপৰ তুলি কৃষ্ণ শৰণ লৈল তাহি হৰি বুলি আঠে বেঠে শীঘ্ৰে হৰি গৰুড় ৰস
কন্ধে ভকতক ৰাখি বাক আহিলা প্ৰবন্ধে নামি হৰি পৰম বিক্ৰমে অসুন্দে ধৰি তৰকতো লীলাগ্ৰাহে সমে অৰাম চক্ৰে ধৰিতে খনেছি লীলাগা মুখ হৰিৰ প্ৰসাদে গজেন দৰগ দুখ আৰাম হস্তি গুচি তৈতে চতুৰ ভুজৰূপ ভৈলা গলে বনমালা হাতে চাৰিয়স্ত লৈলা কৰিলা প্ৰণাম পাছে দণ্ডবতে পৰি অপাৰি সদহুয়া বৈকুণ্ঠক গৈলা লৰি কৃষ্ণ দৰ্শনে গাহু সাপক নিষ্কৰি দিব্যৰূপ ধৰি আচৰ গক গৈলা লৰি শুনা কৃষ্ণ কথা জন্ম নকৰি বিথা হৰিৰ চৰিত্ৰ ইয়াত নাহিক নথা আৰাম দুৰ্লভ মনুষ্য জন্ম পাইলা কত ভাগে সতৰে সংসাৰ সিন্ধু তৰিবা লাগে যত দেখা ধন জন হবে বিষ্ণু মায়া প্ৰকাশে সংসাৰে মে ঘৰ যে নচায়া কৃষ্ণ কথা শ্ৰৱণে কীৰ্তনে ভৱ তৰি হেন জানি সদায়ে ঘূৰিও কৃষ্ণৰ কিংকৰে কহে শুনা লোক
হৰি হবে পাতক চাৰুক ৰাম কৃষ্ণৰ কিং কৰে কহে শুনা লোক বোলা হৰি হৰি হবে পাতক চাৰুক হৰি ৰাম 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 ৰাম